হেল্ল' ভিউৱাৰ্ছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ একেজন ভগৱানৰ কৃপাত সকলোৱে ভালে আছে বুলি। এই গৰমৰ দিনকেইটাত কি কৰোঁ কি নকৰোঁ বুলি ভাবি এটা ইউজ নোহোৱা পুৰণা গেছ ষ্ট'ভকে আজি জুই জ্বলাবৰ কাৰণে সুবিধা হোৱাকৈ চৌকা বনালোঁ। তো সেই তাৰে ভিডিঅ' আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আজি। চাওক কেনেকৈ কাৰোবাৰ যদি ঘৰত থাকে তেনেহ'লে আপোনালোকেও বনাই মেলি ধুনীয়াকৈ জুই জ্বলাব পাৰিব এনেকৈ। তেতিয়া আমি মাটিৰে বনাব নালাগে চৌকা, মানে তলত মাটি দিব লাগিব। ইয়াত তলত মাটি দিছে, তাৰপিছত ধুনীয়াকৈ ষ্ট'ভটো কাট কৰি লৈছে জুই খৰি সোমোৱাব পৰাকৈ। এনেদৰে যদি আমি বনাই লওঁ তেতিয়াহ'লে চৌকা লেতেৰা হ'ল বুলি বা জুই জ্বলালেতো ক'লা হৈ যায় মাটিৰ চৌকাবোৰ, গতিকে ইমান টেনশ্যন নাই। মাটি খান্দিব নালাগে, আনি পেলাই লেপিব নালাগে, নহ'লে ক'লা হৈ থাকিলে বেয়াও দেখা পায় নহয় জানো। সেয়েহে এতিয়া আমি যদি ইয়াত জুই জ্বলাওঁ তাৰপিছতে অকণমান মুচি দিলে হৈ যায় কাপোৰ এখনে লৈ। একেবাৰে সহজ আৰু একদম সুবিধা হৈছে, আৰু খৰিও একদম কম লাগে, একেবাৰে কম লাগে। আপোনালোকৰ ঘৰত যদি এনেদৰে ইউজ নোহোৱা আছে গেছ ষ্ট'ভ, তেতিয়াহ'লে মানে আপোনালোকেও বনাই মেলি এনেকৈ কৰিব পাৰে। ভিডিঅ'টিৰ পৰা আপোনালোকেও আজি আইডিয়াটো পাই গ'ল। আজিৰ ভিডিঅ'টিত এয়াই আছিল। আপোনালোকে ইচ্ছা কৰা সকলোৱে এনেদৰে বনাই মেলি ধুনীয়াকৈ ভাত ৰান্ধিবলৈ হওক বা কিবা গৰম পানী কৰিবলৈ এনেদৰে ধুনীয়াকৈ নিজে সুবিধা কৰি ল'ব পাৰে। গতিকে আজিলৈ টাটা বাই বাই।